হয় এই ঘিলাগুৰি কটাবাৰী হাইস্কুলত যোৱা সোতৰ তাৰিখে এখন আমাৰ আই এছ বঙাইগাঁও জিলা আই এছ বিষয়াৰ পৰা এখন আমাৰ ইয়াতে ট্ৰেনেছফাৰ ৱৰ্ডাৰ আহিছিল আৰু তাকে লৈ তাকে লৈ আমি আজি এই প্ৰতিবাদ কাৰ্যসূচী লৈছোঁ আৰু আমাৰ চাৰিজন টিচাৰ লৈ আমাৰ হাই ছেকেণ্ডেৰীখন স্থাপন কৰা হৈছিল যোৱা বছৰ তাৰে যদি এজন ত আগতে আমাৰ ইয়াৰ পৰা বি আৰ পি দি থৈছে তেওঁলোকে তাৰ তেওঁ তেওঁ মাহত দুটা ক্লাছ কৰে আহিবই নোৱাৰে তাৰপিছত আমাৰ ফাৰ্ষ্ট ইয়াৰটো তেনেকৈ গ'ল এইবাৰ ছেকেণ্ড ইয়েৰত উঠিছোঁ এইবাৰ ছেকেণ্ড ইয়েৰত উঠাৰ পিছত যদি আমাৰ পৰা যদি ই ইডিটাৰ যদি টিচাৰ লৈ যায় আমি কেনেকৈ আমি কেনেকৈ পৰি পাছ কৰিম আমাৰ আমাৰ আৱেগখিনি কোনে বুজিব আমি যোৱাকালি এইখিনিক লৈ এখন আই এছ আই এছ মহোদয়লৈ আমি এখন দৰ্খাস্ত লিখিছিলোঁ দৰ্খাস্তখন লৈ আমি আই এছ মহোদয়ৰ ওচৰলৈ গৈছিলোঁ আমি ভালেকেইজন ছুটী দিয়াৰ পিছত আমি বহুত কষ্ট কৰি আই এছ মহোদয়ক লগ কৰিবলৈ গ'লোঁ কিন্তু তেওঁ আমাক লগ নকৰিল আৰু আমাৰ মানে এই হেৰিখন গ্ৰহণ নকৰিল আমি অতি দুখজনক মানে ভাৱ আমাৰ মনত আমি কেনেকৈ কাৰ আগত প্ৰকাশ কৰিম এই কথাখিনি আজি সেইবাবে আমি এনেকৈ প্ৰতিবাদ কৰিবলৈ আমি বাধ্য হৈছোঁ আই এছে আমাৰ কথা নুশুনে আমাক কোনে যদি আমাৰ কথা নুশুনে আমি কেনেকৈ পৰীক্ষা দি কেনেকৈ পাছ কৰিম যদি আমাৰ ক্লাছ নহয় যদি আমাৰ টিচাৰ নাথাকে ইয়াৰ পিছত তাক লৈ যাব ধৰিছে তাৰপিছত তাক লৈ যাব ধৰিছে আমি আমাৰ ক্লাছ কোনে কৰিব বেয়া ব্যৱহাৰ কৰাৰ নিচিনাই আমি যোৱাকালি দৰ্খাস্তখন দিবলৈ গৈছিলোঁ কিন্তু দৰ্খাস্তখন তেওঁ গ্ৰহণ নকৰিলে আমাক গেটৰ পৰা খেদি দিয়াৰ নিচিনা ব্যৱহাৰ আমি দুখজনক কথা আমি কেনেকৈ কাৰ আগত প্ৰকাশ কৰিম আমি শিক্ষামন্ত্ৰী মহোদয়ক এক হাজৰ কৰি আমি প্ৰজনে অনুৰোধ কৰিছোঁ তেওঁক আমাৰ যেন সমস্যাবিলাক তেওঁ যেন আমাৰ হেৰি কৰে সমাধান কৰে আমাৰ বিদ্যালয়খনৰ নাম কিলাগুৰি কটাছবাৰী হাইস্কুল এতিয়া যোৱা দুবছৰ আগতে হায়াৰ ছেকেণ্ডেৰী হ'ল হায়াৰ ছেকেণ্ডেৰী স্বত্বটো আছিলে যদি যিখন বিদ্যালয়ত চাৰিজন মাষ্টাৰ ডিগ্ৰীৰ শিক্ষক থাকে তেতিয়াহ'লে সেইখন বিদ্যালয়ক চৰকাৰে হাইস্কুলৰ পৰা হায়াৰ ছেকেণ্ডেৰীলৈ উন্নতিকৰণ কৰা হৈছে পৰিতাপৰ বিষয় যে তেওঁ চাৰিজনৰ এজন আমাৰ বি আৰ পি হিচাপে নিয়োগ কৰিছে তেওঁ মাহত এটা ক্লাছ কৰা বুলি আমি ছাত্ৰ ছাত্ৰীৰ মুখৰ পৰা গম পাইছোঁ আমাৰ ছাত্ৰ ছাত্ৰী আছে পাঁচশ চৌৰাল্লিছজন আৰু চৌৰাল্লিছজন থকা স্বত্বেও মাত্ৰ এঘাৰজন শিক্ষক আৰু এঘাৰজনৰ পৰা যদি আকৌ মণিকা বাইদেউ আৰু দলি বাইদেউক ইয়াৰ পৰা লৈ যায় হায়াৰ ছেকেণ্ডাৰীৰ ষ্টুডেণ্টখিনিৰ জীৱনৰ দায়িত্ব কোনে ল'ব আহি আছে ল'বনে তেওঁ চালি জাৰি নচোৱাকৈ ট্ৰেন্সফাৰ কৰিছে তেওঁ আই এছ বঙাইগাঁৱত আহিব দুই বছৰ হ'ল তেওঁ এদিন পদাৰ্পণ কৰিছেনে এইখন স্কুলত সেইখন স্কুল কেনেকৈ চলি আছে তেওঁ খবৰ লৈছেনে তেওঁ কি যুক্তিত এটাচমেণ্ট দিছে আৰু এওঁলোক দুয়োগৰাকী কণ্ট্ৰেকচুৱেল টিচাৰ কণ্ট্ৰেকচুৱেল টিচাৰ গভমেণ্টৰ এখন ন'টিফিকেশ্যন আছে একৈছত যে কণ্ট্ৰেকচুৱেল টিচাৰে ষাঠি বছৰ বয়সলৈ সেইখন বিদ্যালয়তে তেওঁলোকক কাম কৰি থাকিব লাগিব বুলি এখন গভমেণ্ট ন'টিফিকেশ্যন আছে আপোনালোকক লাগিলে দিয়া হ'ব তাৰপিছতো তেওঁলোকে কি যুক্তিদায়ী দুগৰাকী শিক্ষকক ইয়াৰ পৰা নিছে কি গোপন বুজাবুজি থাকিব পাৰে তেখেতত তাৰপিছত এতিয়া যোৱা সোতৰ তাৰিখৰ পিছত আমাৰ এছ এম ডি চিয়ে এই ওঠৰ তাৰিখে আমাৰ হেৰি দিছে আবেদন দিছে এছ এম ডি চিয়ে তেওঁক কোনো গুৰুত্ব দিয়া নাই আনহাতেদি এনেকুৱা হৈছে হয়তো আই এছ বিষয়ে মই আকৌ মই আকৌ হেৰি জড়িত আছে এইখন এইখন যোগীপা হাইস্কুলৰ পৰা এখন ন'টিছ আমাৰ বাইদেউলৈ পষ্ট যোগে আহিছে এইখন আহিব নালাগিছিল আই এছে দিয়াটো বেলেগ কথা হাইস্কুলৰ এখন হাইস্কুলৰ হেডমাষ্টাৰে এজন হাইস্কুলৰ শিক্ষকলৈ কেনেকৈ এনেকুৱা এখন ন'টিছ দিব পাৰে এইটো ৰহস্যজনক বুলি আমি ভাবোঁ এই এখন আছে ৰহস্যজনক চিঠি যোৱাকালি আমাৰ ষ্টুডেণ্টখিনি আই এ তাত দিছে ষ্টুডেণ্টখিনিৰ কি বেদনা তেওঁ আই এ ছাত্ৰ ছাত্রছাত্রী আৰু শিক্ষকৰ সুবিধা অসুবিধাৰ কারণে তেওঁৰ তো গভমেণ্টে দিছে আই এ হিচাপে গতিকে তেখেতে এই ছাত্ৰ ছাত্ৰীসকলক কিয় দেখা নকৰিলে কিয় নুবুজালে নুবুঝালে এই্য কান্ড এনেকুৱা কথা আর ৰাইজ আছে আপোনালোকে গেটৰ মুখত যাওক ৰাইজক কব যাতে শিক্ষা জগতখনত এটা পোহৰ পায় তাৰ ব্যৱস্থা কৰিবলৈ শিক্ষামন্ত্ৰী মহোদয়ক আৰু সঞ্চালক মহোদয়ক আমি অনুৰোধ জনাইছোঁ ৰাইজৰ তৰফৰ পৰা এই আদেশ স্থগিত নাথাকে ইয়াতকৈ আমি ডাঙৰ আন্দোলন কৰিম বুলি ৰাইজ ওলাই আহিম বুলি আমি প্ৰতিজ্ঞাবদ্ধ আৰু ইয়াৰ কাৰণে দখী হ'ব কিন্তু আমাৰ আই এছ বঙাইগাঁও আমাৰ যিটো স্কুলৰ হেৰি টিচাৰ আছে টিচাৰখিনি আমাৰ স্কুলত ছয়টা পষ্ট ভেকেণ্ট আছে ছয়টা বছ ভেকেণ্ট থকা স্বত্বেও আৰু দুজন শিক্ষক আমাৰ এই স্কুলৰ পৰা বেলেগ স্কুলত মানে সংলগ্ন কৰি লৈ যাব বিচাৰিছে এতিয়া তাৰ কাৰণে ল'ৰা ছোৱালীখিনি প্ৰতিবাদ কৰিছে এতিয়া আমাৰ বাইদেউ আমিও সমৰ্থন কৰিছোঁ এই বাইদেউ দুজনৰ নাম হৈছে মণীষা অধিকাৰী আৰু দলি বৰুৱা এতিয়া আমি ৰাইজৰ তৰফৰ পৰা আৰু মই এছ এন ডি চিৰ প্ৰেছিডেণ্ট হিচাপে দাবী জনাইছোঁ যে শি শিক্ষামন্ত্ৰী অঁ পাঁচশ চৌৰাল্লিছজন এতিয়া শিক্ষক আছে হায়াৰ ছেকেণ্ডেৰী চাৰিজন আছিল চাৰিজনৰ এজন বি আৰ পি বি আৰ পি হৈ গুচি গেল তিনিজন আছে এতিয়া তিনিজনৰ দুজন আৰু লৈ যাব বিচাৰিছে অঁ দলি বৰুৱা আৰু মণীষা অধিকাৰী এতিয়া লৈ গ'লে আমাৰ হায়াৰ ছেকেণ্ডেৰীখন এনে অন্ধকাৰত ডুবি যাব এতিয়া ল'ৰা ছোৱালীখিনি ভৱিষ্যত একেবাৰে অন্ধকাৰ হৈ যাব তেতিয়া কি হ'ব চৰকাৰলৈ অনুৰোধ যাতে আমাৰ বদলীকৰণ বন্ধ কৰে আৰু যদি সঁচাকৈয়ে বদলীকৰণ বন্ধ কৰিব নোৱাৰে তেতিয়াহ'লে আমাক দুজন বেলেগ শিক্ষক আনি দিয়ক আনি দিয়াৰ পিছত তেখেতসকলক লৈ যাওক